কবিতার শিরোনাম বাঁহীর মাতেমো, কবি ডক্টর ভাস্কর জ্যোতি গগৈ, বাঁহীর সুৰ ৰাজু কছাৰী। বাঁহীৰ মাতে মোক লৈ আহিছে তোমাৰ কাষলে, বৰষুণৰ মাততকৈও মিঠা তোমাৰ স্পৰ্শ। পৃথিৱীৰ আটাইতকৈ কৰুণ মানুহজন আহি আজি তোমাৰ দুৱাৰত ৰৈ আছেহি, কেনেকৈ বিদায় জনাবা তেওঁ? জিলমিল দুচকুত তেওঁৰ হেমন্তৰ উন্মুখ আকাশ। তুমি ইমান দিনে যাৰ বাবে ৰৈ আছিলা, যাৰ পদশব্দ নুশুনি মুখৰিত হোৱা নাছিল তোমাৰ বুকুৰ ভায়লিন, বাজি উঠা নাছিল বৰষুণৰ গুণগুণ, যাৰ বাবে দুৱাৰ খুলি তুমি বাহিৰলৈ ওলাই যাব পৰা নাছিলা, থিৰ হৈ চাব পৰা নাছিলা ঢৌ খেলা পাতৰ সেউজীয়া নাচোন, নিত্যৰতা পখিলাৰ চিকি মিকি পাখি সময়ৰ সৈতে মুখামুখিকৈ বহিব পৰা নাছিলা, দুহাতত ভিক্ষাৰ জুলুঙা লৈ তেওঁৱেই আজি তোমাৰ কাষত ৰৈ আছেহি, কি দি বিদায় জনাবা তেওঁ? নেগুজি থবা তোমাৰ বুকুৰ চহ দিয়া পথাৰত, য'ত লহ পহকৈ বাঢ়িব এদিন বেদনাৰ গছ, নিয়ৰ পৰিব বেদনাৰ নিয়ৰ, তিতিবা তুমি বেদনাৰ ধাৰাসাৰ বৰষুণত, নে বৰষুণ হৈ উটি যাবা তেওঁ চকুৰ প্ৰপাতেৰে, যি প্ৰপাত হেৰাই যায় সাগৰৰ গভীৰ বুকুত, য'ত তুমি তোমাক কাহানিও বিচাৰি নাপাবা, ঢৌৰ দৰে মাথো শূন্যতাই আৱৰি ধৰিব, দিক বিদিক জীৱনৰ ইপাৰ সিপাৰ। আহা সন্তপৰ্ণে ভিতৰলৈ সোমাই আহা, আমি অনুভৱ কৰোঁ শূন্যতাৰ আয়তন, শূন্যতাৰ আকাশত ডেউকা কোবাই আমি বিলীন হৈ যাওঁ বতাহত, সময় সত্য, শূন্যই সঁচা, শূন্যৰ পৰাই আৰম্ভ হয় জীৱন, সেই সময় সৰ্বত্ৰ শূন্য হৈ যিমান পৰে তোমাৰ কাষত কাতৰ হৈ ৰৈ আছিল তেওঁ মোৰ বাদে আন কোনো নহয়। বতাহত বাঁহীৰ গুঞ্জন শেষ হোৱাৰ আগতেই মই ইয়াৰ পৰা গুচি যাম।